আজি ইংৰাজী 23 মে 2023 তাৰিখে যোৰহাটৰ ভোলানাথ বৰুৱা শাখা সাহিত্য সভাৰ উদ্যোগত সাউদ ভোলানাথ বৰুৱাৰ 170 সংখ্যক জন্ম জয়ন্তী অনুষ্ঠিত হয়। যোৰহাট চহৰৰ HRH দি প্ৰিন্স অৱ ৱেলছ ইনষ্টিটিউট অৱ ইঞ্জিনিয়াৰিং এণ্ড টেকন'লজি চমুকৈ পাৱেটত অহা 30 মে'ত ভোলানাথ বৰুৱাৰ মৃত্যু শতবাৰ্ষিকী যিটো 100 বছৰ হ'ব সেই উপলক্ষে আমি আজি শ্ৰদ্ধাঞ্জলি জনাম দিনেও আমি জনাম। সভাৰ আৰম্ভ হোৱাৰ আগতেই পতাকা উত্তোলন কৰে ভোলানাথ বৰুৱা শাখা সাহিত্য সভাৰ সভাপতি মন্টু হাজৰিকাদেৱে। সাউদ ভোলানাথ বৰুৱাৰ প্ৰতিমূৰ্তিত মাল্য অৰ্পণ কৰে ভোলানাথ বৰুৱা শাখা সাহিত্য সভাৰ উপসভাপতি পৰাগজ্যোতি দত্তই। সাউদ ভোলানাথ বৰুৱাৰ প্ৰতিছবিত বন্তি প্ৰজ্বলন কৰে ভোলানাথ বৰুৱাদেৱৰ নাতি কৃষ্ণকান্ত বৰুৱাই। সাউদ ভোলানাথ বৰুৱাৰ কীৰ্তিৰাজিৰ 3খনকৈ ফলক উদ্বোধন কৰে ক্ৰমে অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ সাধাৰণ সম্পাদক শান্তনু বৰুৱা, অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ সভাপতি পুলিন ভট্টাচাৰ্যী আৰু অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ সহকাৰী সম্পাদক তথা দৰং মহাবিদ্যালয়ৰ অধ্যাপক ডক্টৰ মনোজ কুমাৰ হাজৰিকাই। এখনি প্ৰদৰ্শনীও আয়োজন কৰা হয়। প্ৰদৰ্শনীখন মুকলি কৰে যোৰহাট জিলা সাহিত্য সভাৰ সভাপতি ভৱ গোস্বামীদেৱে। দিনৰ 1 বজাৰ পৰা ভোলানাথ বৰুৱা শাখা সাহিত্য সভাৰ সভাপতিৰ পৌৰাহিত্যত এখন স্মাৰক সভা অনুষ্ঠিত হয়। সভাৰ আৰম্ভণিতে পাৱেটৰ ছাত্ৰ ছাত্ৰীসকলে অসম সাহিত্য সভাৰ আদৰণি গীত পৰিৱেশন কৰে। পাৱেটৰ ভাৰপ্ৰাপ্ত অধ্যক্ষ ডক্টৰ গৌতম দত্তই আদৰণি ভাষণ আগবঢ়ায়। মুখ্য অতিথি হিচাপে শান্তনু বৰুৱাদেৱে কয় যে সাউদ ভোলানাথ বৰুৱাৰ পবিত্ৰ মৃত্যুতিথি 30 মে' তাৰিখে বাণিজ্য দিৱস হিচাপে তেজপুৰ অভাষা সভাই 2019 চনৰ পৰা নিৰবিচ্ছিন্নভাৱে পালন কৰি আহিছে। লগতে আন আন অনুষ্ঠান প্ৰতিষ্ঠানকো এই বাণিজ্য দিৱস কাৰ্যসূচী পালন কৰি বাণিজ্যবীৰ সাউদ ভোলানাথ বৰুৱাৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰাৰ লগতে অসমীয়া থলুৱা ব্যৱসায়ীসকলক উৎসাহিত কৰিবলৈ অনুপ্ৰেৰণা যোগাই আহিছে। বিশিষ্ট অতিথি হিচাপে বক্তব্য ৰাখি পুলিন ভট্টাচাৰ্যদেৱে অসমীয়া নৱপ্ৰজন্মক ব্যৱসায় ক্ষেত্ৰখনলৈ আগবাঢ়ি আহিবলৈ অনুৰোধ জনায়। আন এজন বিশিষ্ট অতিথি হিচাপে উপস্থিত থকা ডক্টৰ মনোজ কুমাৰ হাজৰিকাই সভাক বাণিজ্য দিৱসৰ তাৎপৰ্যৰ বিষয়ে জানিবলৈ দি কয় যে যিদৰে শিল্পী দিৱস, বিষ্ণুৰাভা দিৱস, ফণী শৰ্মা দিৱস আদিয়ে অসমীয়া জাতিক সাহিত্য সংস্কৃতিৰ পথাৰখনলৈ আগবাঢ়ি যোৱাত উৎসাহ যোগাই আহিছে, সেইদৰে সাউদ ভোলানাথ বৰুৱাদেৱৰ স্মৰণৰে বাণিজ্য দিৱস উদযাপন কৰি অসমীয়া জাতিক বেপাৰ বাণিজ্য ক্ষেত্ৰলৈ আগবাঢ়ি যোৱাত অনুপ্ৰেৰণা যোগাব। লগতে তেওঁ জনায় যে সাউদ ভোলানাথ বৰুৱাদেৱে 1922 চনত যোৰহাটৰ কাৰিকৰী শিক্ষা প্ৰতিষ্ঠানখনৰ নাম প্ৰিন্স অৱ ৱেলছ নামেৰে এইবাবেই নামাকৰণ কৰিছিল যে ব্ৰিটিছ চৰকাৰে যাতে পৰৱৰ্তী কালত সেই প্ৰতিষ্ঠানখন বন্ধ কৰি নিদিয়ে। কিন্তু স্বাধীনতাৰ 70 বছৰ পিছতো সেইখনৰ নাম সাউদ ভোলানাথ বৰুৱা কাৰিকৰী শিক্ষা প্ৰতিষ্ঠান নোহোৱাত সভাত আক্ষেপ প্ৰকাশ কৰে। বিশিষ্ট সাহিত্যিক ইছমাইল হুছেইন ডাঙৰীয়াই সভাত জনায় যে ইতিমধ্যে অসম বিধানসভাৰ সদনত বিষয়টো উত্থাপন কৰা হৈছে আৰু অতি সোনকালে উক্ত বিষয়টিৰ ওপৰত এটি ইতিবাচক বাৰ্তা লাভ কৰিবলৈ সক্ষম হ'ব। সভাত ভোলানাথ বৰুৱা শাখা সাহিত্য সভাৰ প্ৰতিষ্ঠাপক সম্পাদক ত্ৰৈলোক্যেশ্বৰ শইকীয়া, ভোলানাথ বৰুৱা স্মৃতি ৰক্ষা সমিতিৰ গুৱাহাটীৰ সভাপতি অজয় দত্ত, সদস্য ৰবীন দত্ত আৰু যুগল গোস্বামীদেৱ উপস্থিত থাকি নিজ নিজ বক্তব্য আগবঢ়ায়। পাৱেটৰ প্ৰাক্তন ছাত্ৰ তথা ভোলানাথ বৰুৱা শাখা সাহিত্য সভাৰ প্ৰতিষ্ঠাপক যুটীয়া সম্পাদক বীৰেন্দ্ৰনাথ বৰুৱাদেৱো উপস্থিত থাকে আৰু নিজৰ অনুভূতি সভাত ব্যক্ত কৰে।
সভাত পাৱেটৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত অনুষ্ঠিত হোৱা বিভিন্ন সাহিত্য সংস্কৃতি প্ৰতিযোগিতাসমূহৰ পুৰস্কাৰ বিতৰণ কৰা হয়। সভাৰ শেষত সকলোৱে জাতীয় সংগীত পৰিৱেশন কৰে। ধন্যবাদ।